হয় নিশ্চয়, কাজিৰঙাত এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ বিৰুদ্ধে মই কেইবাবছৰ ধৰি এক যুঁজেই দি আহিছোঁ আৰু আৰু কাজিৰঙাত প্লাষ্টিক বটলৰ বিকল্প হিচাপে মই আমাৰ যি অসমীয়া বাঁহৰ চুঙা যাক নাম দিছোঁ কাজিৰঙা বেম্বো বটল, সেয়া আচলতে পৰ্যটকৰ বাবে আগবঢ়াই দিছোঁ আৰু পৰ্যটকে সেই বেম্বো বটলত পানী খাই এক অনন্য সোৱাদো পায় আৰু তেওঁলোকে কাজিৰঙাৰ পৰা এক স্মৃতি হিচাপেও লৈ যায়। গুজৰাটৰ পৰা অহা এগৰাকী পৰ্যটকে মোৰ এই মানে বাঁহৰ চুঙাত পানী খাই আপ্লুত হয় আৰু আপ্লুত হৈ কৈছে খুব ভাল লাগিছে আৰু এই মডেল মই গুজৰাটৰ আমাৰ চুৰাটত লৈ যাম আৰু চুৰাটতো মানে প্লাষ্টিক বটলৰ বদলি এনেধৰণে বাঁহৰ চুঙা বনাবলৈ আহ্বান জনাম। খুব ভাল লাগিলে আৰু মোক তেনেধৰণে আছে পৰ্যটকসকলে বিভিন্ন সময়ত উৎসাহিত কৰি আহিছে আৰু ইতিমধ্যে 2019 চনতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেশবাসীক আহ্বান জনাইছিলে যে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক বৰ্জন কৰক আৰু সেই নৰেন্দ্ৰ মোদীৰ যি কথা তাৰ প্ৰতিও মই আকৃষ্ট হৈছিলোঁ আৰু কাজিৰঙাত মই মোৰ ফালৰ পৰা প্লাষ্টিকৰ বিৰুদ্ধে এক অভিযান অব্যাহত ৰাখিছোঁ আৰু ইতিমধ্যে কাজিৰঙালৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব মই বাৰ্তাটো শুনি খুব ভাল পাইছোঁ কাজিৰঙাবাসী হিচাপে যে যিগৰাকী আচলতে ব্যক্তিক লগ পাবলৈ সকলোৱে ইচ্ছুক হৈ থাকে আৰু আমি লগ নাপালেও তেওঁ যে আহিব সেই বাৰ্তাই আচলতে মোক উৎফুল্লিত কৰিছে, ভাল লাগিছে। मैं डॉक्टर तर्जनी हिंडोजा, मैं गुजरात सूरत से आई हूँ और मैं काजीरंगा नेशनल पार्क में थ्रू गो समवेयर आई थी। गो समवेयर वालों ने मुझे मिस्टर चंदन से रेकमेंड किया उनकी जीप सफारी के लिए। उन्होंने हमें बहुत अच्छी ट्रिप दी, हमें बहुत अच्छे अच्छे एनिमल्स दिखाए, बर्ड्स दिखाए, ट्रीज़ के बारे में भी इंफॉर्मेशन दी और एनिमल्स की अलग अलग एक्टिविटीज़, उनकी अलग अलग स्पेशलिटीज़ के बारे में भी बताया, जो सुन के और सारे बर्ड्स एनिमल्स को देख के हमें बहुत मज़ा आया। और उनकी खास बात है कि वो यहाँ पे प्लास्टिक को यूज़ करना कम करवाने के लिए बाम्बू की बॉटल्स खुद बनाते हैं, जो देख के मुझे बहुत अच्छा लगा और मुझे ये आइडिया इतना अच्छा लगा कि मैं सूरत भी ये बॉटल मेरे साथ लेके जाऊँगी और वहाँ पे भी बाम्बू की बॉटल्स यूज़ करना स्टार्ट कर दूँगी। तो आप भी आओ और बाम्बू बॉटल्स यूज़ करो।